মই আগতে মানে মনটো কেতিয়াবা যেতিয়া বেয়া লাগে দুখ লাগে মই খুব কপিল শৰ্মাৰ শ্ব' চাইছিলোঁ। কপিল শৰ্মাৰ শ্ব'বিলাক চাওঁ, ভাল লাগে। আৰু অসমত ৰাজকুমাৰ বুলি যে আছে তেওঁৰ মানে শ্ব'বিলাক চাইছিলোঁ। আজিকালি মই এয়া চোৱা বাদ দিলোঁ, আজিকালি মই ভূপেন বৰাৰ কথাবিলাক চাওঁ। মই ফায়াৰ ব্ৰিগেড। বজাৰত জ্বলিছে জুই, চৰকাৰ আছে শুই, নিবনুৱাৰ বুকুতো জ্বলিছে জুই, বুলেট খাই কীৰ্তি কমল আছে শুই, দুখীয়াৰ পেটত জ্বলিছে জুই, উদা চাউল খাই আমিও আছো শুই। কপিল শৰ্মাৰ শ্ব' চাবলৈ প্ৰয়োজন নালাগে। ভূপেন বৰাৰ ভিডিঅ'টো যদি মই চাই দিওঁ মই ভাবোঁ আৰু কপিল বৰা শৰ্মাৰ শ্ব' নেচালেও হ'ব। কপিল শৰ্মা আৰু ভূপেন বৰা একেই নিচিনা লাগে মোক। তেওঁৰ কথাবিলাক কপিল শৰ্মাই যেনেকৈ মানুহক জমায় তো মোকো ভূপেন বৰাও তেনেকুৱা লাগে। সেইকাৰণে আজিকালি মই কপিল শৰ্মাৰ শ্ব' নোচোৱা হৈ গ'লোঁ। ভূপেন বৰাই চাফিচিয়েণ্ট আমাৰ কাৰণে। হাঁহি নহয়, মই আমাৰ ৰাজকুমাৰ বুলি আছে এগৰাকী, আগতে খুব চাইছিলোঁ তেওঁৰ, আমাৰ অসমৰে, তেওঁৰ প্ৰগ্ৰেমবিলাক চাই ভাল লাগে মোক, খুব আনন্দ পাওঁ আৰু ভালো লাগে। মনটো অলপ মানে খোলা খোলা ট্ৰেছ ট্ৰেছত থাকোঁ নহয় কেতিয়াবা কেতিয়াবা, মনটো ভাল লাগে। এতিয়া আৰু কপিল শৰ্মাৰ ৰাজকুমাৰৰ জেগাত ভূপেন বৰাই ঠাই লৈ ল'লে, সেইকাৰণে মই সেইখিনি চাই আমি আনন্দ লাভ কৰি থাকোঁ। মই আগতে মানে মনটো কেতিয়াবা যেতিয়া বেয়া লাগে দুখ লাগে মই খুব কপিল শৰ্মাৰ শ্ব' চাইছিলোঁ। কপিল শৰ্মাৰ শ্ব'বিলাক চাওঁ, ভাল লাগে। আৰু অসমত ৰাজকুমাৰ বুলি যে আছে তেওঁৰ মানে শ্ব'বিলাক চাইছিলোঁ। আজিকালি মই এয়া চোৱা বাদ দিলোঁ, আজিকালি মই ভূপেন বৰাৰ কথাবিলাক চাওঁ। মই ফায়াৰ ব্ৰিগেড। বজাৰত জ্বলিছে জুই, চৰকাৰ আছে শুই, নিবনুৱাৰ বুকুতো জ্বলিছে জুই, বুলেট খাই কীৰ্তি কমল আছে শুই, দুখীয়াৰ পেটত জ্বলিছে জুই, উদা চাউল খাই আমিও আছো শুই। কপিল শৰ্মাৰ শ্ব' চাবলৈ প্ৰয়োজন নালাগে। ভূপেন বৰাৰ ভিডিঅ'টো যদি মই চাই দিওঁ মই ভাবোঁ আৰু কপিল বৰা শৰ্মাৰ শ্ব' নেচালেও হ'ব। কপিল শৰ্মা আৰু ভূপেন বৰা একেই নিচিনা লাগে মোক। তেওঁৰ কথাবিলাক কপিল শৰ্মাই যেনেকৈ মানুহক জমায় তো মোকো ভূপেন বৰাও তেনেকুৱা লাগে। সেইকাৰণে আজিকালি মই কপিল শৰ্মাৰ শ্ব' নোচোৱা হৈ গ'লোঁ। ভূপেন বৰাই চাফিচিয়েণ্ট আমাৰ কাৰণে। হাঁহি নহয়, মই আমাৰ ৰাজকুমাৰ বুলি আছে এগৰাকী, আগতে খুব চাইছিলোঁ তেওঁৰ, আমাৰ অসমৰে, তেওঁৰ প্ৰগ্ৰেমবিলাক চাই ভাল লাগে মোক, খুব আনন্দ পাওঁ আৰু ভালো লাগে। মনটো অলপ মানে খোলা খোলা ট্ৰেছ ট্ৰেছত থাকোঁ নহয় কেতিয়াবা কেতিয়াবা, মনটো ভাল লাগে। এতিয়া আৰু কপিল শৰ্মাৰ ৰাজকুমাৰৰ জেগাত ভূপেন বৰাই ঠাই লৈ ল'লে, সেইকাৰণে মই সেইখিনি চাই আমি আনন্দ লাভ কৰি থাকোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।